সোনতলিত রাইজে হাতে লুটে আটক করিলে ড্রাগস আসক্ত আর ড্রাগস ব্যবসায়ী। দক্ষিণ কামরূপর সোনতলি আরক্ষী চকীর অন্তর্গত পলিমঙ্গল গাঁত ড্রাগস আসক্ত আর ব্যবসায়িক রাইজে আটক করে সোনতলি আরক্ষীক গতাই দিয়ে। আটকাধীন যুবকজন পল্লিমঙ্গল গাঁৱৰ মমতাজ আলীর পুত্র বানিজ আলী বুলি জানিব পৰা গৈছে। জানিব পৰা মতে ধৃত বানিজ আলী নামৰ যুবকজনে দীর্ঘ দিনৰ পৰা যুব প্ৰজন্মক ধ্বংস কৰা নিষিদ্ধ ড্রাগছ সেৱন কৰাৰ লগতে চলাই আছে ৰমৰমীয়া বেহা। সোনতলীৰ পৰা মীৰ মোছাৰফ হুছেইনৰ ৰিপৰ্ট, এনিভাৰ 24। ৰঙাপাৰা বাসীৰ বাবে সুখবৰ, আপুনিও যদি দুচকীয়া বাহন ল'ব বিচাৰিছে তেন্তে এতিয়াৰে পৰা চিন্তাৰ কোনো প্ৰয়োজন নাই। আপুনিও আহিব পাৰে DBP এছ'চিয়েটলৈ, বাজাজ টু হিলাৰ ডিলাৰ। আমাৰ ঠিকনা ৱাৰ্ড নং 8 ঠাকুৰবাৰী ৰোড, ডাকঘৰ ৰঙাপাৰা, জিলা শোণিতপুৰ, অসম। আমাৰ যোগাযোগ নম্বৰ হৈছে 9435707133। আন এটি নম্বৰ হৈছে 9707967285।